হালদিবাৰী বৰপথাৰ। তাৰপৰা ইয়াত মানে বাঘকেইটাই আজি এইখন গাঁৱত আছিলে মানে হেৰি কোঁগাঁৱত, এপা এতিয়া আজি এমাহমানেই হ'ল আমাৰ ইয়ালৈ অহা। তাৰপৰা ইয়াত এতিয়া হেৰি গৰু ছাগলী গোটেই খাই আছে, কুকুৰালৈকে খাইছে, সেনেকৈ উৰি যোৱা কুকুৰালৈকে। তাৰপৰা এতিয়া আমাৰ ঘৰত সেইদিনাখন সোমাইছিলেহি, আমি ইয়াত হেৰি ভিতৰত সোমাই আছোঁ গম নাপাওঁ মানে, এনেকৈ গেটখন খোলা আছিলে, খোলা থাকোঁতে এতিয়া কেমেৰাতহে ধৰা পৰিছে, আৰু পিছত আমি দেখিছোঁ বাঘ মানে আমাৰ সেইফালেদি সোমাই এইফালে সোমালে আকৌ এটা সিফালেদি ওলাই আহিছে, তিনিটা এইকেইটা নাহৰ ফুটুকি নেকি তেনেকুৱাই লাগিছে দেখিবলৈ, পোৱালি আছিলে দুটা। তাৰপৰা এই গৰু খাইছে, এই ছাগলী খাইছে, আমাৰ ওচৰতে মানুহে ঘৰত দুটা খালে গৰু পোৱালি, তাৰ আমাৰো গৰু পোৱালি আছিলে, আমাৰ এতিয়া ভয়ে হৈছে। জনাইছিলোঁ তেওঁলোক আহিছিলে, তাৰপৰা চালেহি চাই এতিয়া আমিনো কি কৰিম বোলে, এনেকৈ ফটকা চটকা দি থৈ গৈছে আৰু ফুটাই মেলি দিব বোলে। আমাৰ এতিয়া কিমান আতংকৰ পৰিৱেশ হৈছে, কেনেকুৱা হৈছে, থাকিবলৈ বাহিৰলৈ ওলাবলৈ ভয় হৈছে, সেইটো এতিয়া বন বিভাগে চৰকাৰে হ'লেও আমাক কিবা এটা সকাহ অঁ বাঘে আতংক চলাইছে। মোৰ ঘৰ এটা গৰু পোৱালি গোহালি পাৰ লৈ গ'ল, প্ৰায় একমান বজাত নিশা গৈছিলোঁ, লাইট লৈ গৈছিলোঁ, একো সোঁতো নাপালোঁ, ৰাতিপুৱা পালোঁ খোজবিলাক, খোজত ধৰা পৰিছে, বোকাই দি চুচুৱাই গৰুটো লৈ গুচি গৈছে, এই 15-20 দিনমান হ'ল নেকি, কেইবাঘৰ খাইছে এতিয়ালৈকে। অঁ মোৰতো লোকচান, পোৱালি এটা লৈ গ'ল, ফাৰ্ষ্টটো আহিছিলে বোম কেইটামান দিলেহি, আলু বোম, সেইটোকে ক'লে আৰু সেই বোমকেইটা মাৰি থাকিব আঁতৰি যাব এনে বুলিয়ে ক'লে কথাটো। ধৰিবলৈ কোনো ব্যৱস্থা লোৱা ব্যৱস্থা ধৰি নল'লে নল'লে এইটো আৰু কি ক'ম, তেওঁলোকে জনাইছিলোঁ, তেওঁলোকেতো সেই বোমকেইটাই আমাক দিলে, বেলেগেতো আমাক কৈ দিয়া নিদিয়া। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।